কবিতাৰ শিৰোনাম নদী। কবি নৱজ্যোতি কাশ্যপ। পাঠ নিবেদিতা ৰাজবংশী। একমাত্ৰ নদীয়ে জানে, এজন বিচ্ছেদিত পুৰুষে হৃদয়ৰ তোলাচনীত কঢ়িয়াই লৈ ফুৰা ভালপোৱাৰ গভীৰতা কিমান আছিল। একমাত্ৰ নদীয়ে জানে, এজন বিচ্ছেদিত পুৰুষৰ চকুৰে নিগৰি অহা চকুলো যেতিয়া ঢৌৱে ঢৌৱে বৈ যায়, সেই চকুলোত কিমান উত্তাপ আছিল। একমাত্ৰ নদীয়ে জানে, এজন বিচ্ছেদিত পুৰুষৰ পানীৰ সোঁতৰ সৈতে উটি যোৱা বিশ্বাসৰ ভৰ কিমান বেছি আছিল। একমাত্ৰ নদীয়ে জানে, এজন বিচ্ছেদিত পুৰুষে প্ৰিয়জনক প্ৰথম এই নদীৰ পাৰতে লগ পোৱাৰ দিনা সেই পুৰুষজনৰ চকুত হেঁপাহ কিমান আছিল।